জাগি দুইশতম সার্বজনীন শিৱ মন্দির 1974 চনতে স্থাপন হয়েছিল আর তেতিয়াৰ পৰা আজি 48 বছর হল। 48 বছরে সাধারণ হিসাবে মন্দির এটা স্থাপন হয়ে আছিল। যোৱা বছর নির্মাণ কমিটি এখন গঠন করে দিলে। নির্মাণ কমিটিয়ে ইতিমধ্যে কাম শেষ করেছে আর উদযাপন কমিটি এখন গঠন করে দিলে। এই উদযাপন কমিটি অহা 6, 7, 8 মার্চ তারিখে বিস্তৃত কার্যসূচীরে এই শিৱ মন্দির বিভাগ প্রতিষ্ঠা করা আর শিৱ মন্দির উদযাপন দিহা করেছে। এই তিনদিনের কার্যসূচীত প্রথম দিনাখন যোৰহাট তিয়কৰপৰা নৃসিংহমৰাই নাটক আহিব, স্বৰ্গীয় রামেশ্বর পাঠকৰ জীয়রী বীণা পাঠকৰ মানে লোকগীতৰ শৰাই, গতিকে এই সমূহ অনুষ্ঠানলৈ 14 জন ৰাইজক বা আঞ্চলিক ৰাইজক আমি আমন্ত্ৰণ জনাইছোঁ এই তিনিদিনীয়া কাৰ্যসূচী উপভোগ কৰিবৰ কাৰণে। ৰাজহুৱা দান বৰঙণিৰ কাৰণে এই মন্দিৰটোত ইয়াৰ কোনো চৰকাৰী সাহায্য পোৱা নাই। প্ৰায় 8-10 লাখ টকাৰ ব্যয় সাপেক্ষে আমাৰ এই মন্দিৰটো উদযাপন হৈছে। গতিকে এই সুযোগতে মই গোটেই আঞ্চলিক ৰাইজক আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকৰ অকুণ্ঠ সহায় নহ'লে আজি এই মন্দিৰ ভাগ এনে পূৰ্ণাংগ অৱস্থাত কেতিয়াও নাপালেহেঁতেন। ৰাইজৰ সহায় সহানুভূতিৰ কাৰণে তেওঁলোকৰ ওচৰত আমি কৃতজ্ঞ।